নিশ্চয়কৈ মঙ্গলৈত অনুষ্ঠিত হৈ আছে মঙলৈ গ্ৰন্থমেলা আৰু মঙলৈ প্ৰেছ ক্লাবৰ উদ্যোগত দেখিবলৈ পোৱা গৈছে তৃতীয়বাৰৰ কাৰণে গ্ৰন্থমেলাৰ আয়োজন কৰিছে আৰু গ্ৰন্থৰ সুবাস ল'বলৈ আচলতে জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে এয়া মঙলৈ গ্ৰন্থমেলাৰ দৃশ্য আমি দেখুৱাইছোঁ আৰু উল্লেখ কৰিব লাগিব যে মঙলৈ গ্ৰন্থমেলাত আচলতে প্ৰায় সাতখনকৈ গ্ৰন্থৰ উন্মোচনো কৰা হ'ব তৃতীয় বৰ্ষৰ কাৰণে এই মঙলৈত অনুষ্ঠিত কৰা হৈছে মঙলৈ গ্ৰন্থমেলা আৰু এই গ্ৰন্থমেলাত আচলতে গ্ৰন্থৰ সুবাস ল'বৰ কাৰণে বিভিন্ন প্ৰান্তৰ পৰা পঢ়ুৱৈসকল ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আমি কথা পাতিম যথেষ্ট লোক আছে মঙ্গলৈ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় আছে আমি তেওঁৰ পৰা কথা কথা চেষ্টা কৰিম ছাৰ দেখিছোঁ এক গ্ৰন্থৰ সুবাস ল'বৰ কাৰণে লোকসকলে ভিৰ কৰিছে আৰু তৃতীয়বাৰৰ কাৰণে মঙ্গলদৈত গ্ৰন্থমেলা অসম পুথি প্ৰকাশন আৰু আমাৰ যি বিক্ৰেতা সন্থাৰ সহযোগত আমাৰ মঙ্গলদৈ প্ৰেছ ক্লাবে ইয়াত গ্ৰন্থমেলা অনুষ্ঠিত কৰে এইবাৰ তৃতীয়বাৰ মই ইয়াৰ লগত অৱশ্যে জড়িতও আছোঁ আৰু ভাল লাগে কি যে ইয়াত গেন্ধী মৈদানত এইবেলি বতৰ খুব ভাল আৰু যথেষ্ট সংখ্যক বিক্ৰেতা প্ৰতিষ্ঠান আহিছে আৰু মানুহৰো ভিৰ হয়তো প্ৰথম দুই এদিনত অকণমান কম থাকে যদিও লাহে লাহে বাঢ়িব ধৰিছে আজি দ্বিতীয় দিনা আৰু এই দ্বিতীয় দিনাৰ এই কিতাপৰ সুবাস ল'বলৈ বহু মানুহ আহিছে আৰু আমাৰ দৰঙৰ বিশেষকৈ যিসকল পিতৃ মাতৃ আছে তেওঁলোকলৈ আমাৰ এটা অনুৰোধ তেওঁলোকৰ ল'ৰা ছোৱালীক যাতে ইয়ালৈ লৈ আহে আমাৰ বিভিন্ন অনুষ্ঠানো চলি আছে ইয়াত বিশেষকৈ কবিতা গ্ৰন্থ উন্মোচন তাত আমাৰ বিভিন্ন বিশিষ্ট ব্যক্তিসকলক আমন্ত্ৰণ জনোৱা হৈছে বিশেষভাৱে আমাৰ ছাত্ৰ ছাত্ৰীসকলক নৱপ্ৰজন্মক কিতাপৰ প্ৰতি ইণ্টাৰেষ্ট এটা আনিবৰ কাৰণে আৰু সেইটোত আমি কিছু পৰিমাণে সফল হৈছোঁ আৰু এতিয়া আপোনালোকে প্ৰত্যক্ষ কৰিব যে বহুসংখ্যক ছাত্ৰ ছাত্ৰী স্কুলৰ পৰা আহি গ্ৰন্থমেলালৈ আহিছে এতিয়া লাহে লাহে ভিৰটো বাঢ়ি আহিছে আৰু ডিজিটেলৰ সময়ত আচলতে কিতাপৰ প্ৰতি নাই ডিজিটেল মাধ্যম কেতিয়াও কিতাপৰ বিকল্প নহয় যিসকলৰ কিতাপৰ নিচা আছে কিতাপৰ নিচা যিসকলৰ আছে তেওঁলোকে বুজি পাব যে ডিজিটেল মাধ্যম কেতিয়াও আমাৰ ছপা মাধ্যমৰ প্ৰতিদ্বন্দ্বী নহয় বৰঞ্চ ডিজিটেল মাধ্যমে বহুখিনি সহায় কৰিছে প্ৰচাৰৰ কাৰণে এই ডিজিটেল মাধ্যমসমূহৰ জৰিয়তে বহুতে কিবা কিবি অকণমান আইডিয়া এটা পায় যে কিবা এটা লিখনিৰ সেই সেই লিখনিটো ডিজিটেল মাধ্যমত পঢ়াৰ পিছত এখন হাৰ্ড কপি পোৱাৰ কাৰণে মানুহৰ অলপ আকৰ্ষণ বৃদ্ধি পায় আৰু বহুবিলাক ইনফৰ্মেশ্যন যে এইবাৰ এইখন কিতাপ ওলাইছে আৰু ডিজিটেল মাধ্যম আৰু এটা কথা এতিয়া ধৰক ফ্লিপকাৰ্টেই হওক এমাজনেই হওক তাত কি কৰিছে আমাৰ কিতাপবিলাক উপলব্ধ হয় গতিকে তাতো মানুহে ডিজিটেল মাধ্যম ব্যৱহাৰ কৰিছে কিন্তু কিতাপো তাৰ পৰা কিনিছে গতিকে কিতাপৰ হেৰি কেতিয়াও নকমে আৰু কিতাপৰ নিচা থকা মানুহে কিতাপ কিনিবই নিশ্চয় ধন্যবাদ জনাইছোঁ আচলতে মঙলী মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু উল্লেখ কৰিব লাগিব যে আচলতে মঙলী যি গ্ৰন্থমেলাত কেইবাখনো গ্ৰন্থ উন্মোচন কৰা হ'ব আমি গ্ৰন্থকাৰ যিসকল গ্ৰন্থ লিখে লিখক তেওঁলোকৰ পৰা আমি কিছু কষ্ট জানিবলৈ চেষ্টা কৰিম আপোনাৰ এখন গ্ৰন্থ উন্মোচন কৰা হ'ব হৈছে আৰু কি নাম কি ক'ব এই ক্ষেত্ৰত এটা সুবিধা কৰি দিছে মঙ্গলদৈ গ্ৰন্থমেলাই হয় হয় ধন্যবাদ মঙলদৈ গ্ৰন্থমেলা আমাৰ সাংবাদিকসংঘক মই ধন্যবাদ দিছোঁ মই মোটামুটি প্ৰায় পোন্ধৰ বছৰ শিক্ষক প্ৰশিক্ষণৰ লগত জড়িত থাকিলোঁ আৰু আমাৰ ষ্টাফৰ পৰাই হওক শিক্ষকসকলে হওক মোক কৈছিলে যে আপোনাৰ অভিজ্ঞতাৰ পৰা কিবা এটা নিৰ্দিষ্ট কৰি সন্নিৱিষ্ট কৰি থওক এখন কিতাপ আকাৰে তাৰপিছতে মই ভাবিলোঁ যে যিখিনি পাইছোঁ সেইখিনি কৰি পেলাই কিতাপ আশাৰে মই এখন লিখিছোঁ অভিভাৱকৰ হাত পুথি আৰু এইখন ছাত্ৰ ছাত্ৰী অভিভাৱকসকলৰ কাৰণে অতি প্ৰয়োজনীয় হয় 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 ল'ৰা ছোৱালীৰ সমস্যাৰ লগত জড়িত বিভিন্ন কথা ইয়াতে সন্নিৱিষ্ট কৰা আছে আৰু ৰেখা প্ৰকাশনৰ স্বত্বাধিকাৰ মাননীয় দিলীপ কলি দেৱেন কলিতাদেৱে এইখন হাতে লিখা অৱস্থাত পৰীক্ষা কৰিছে বিভিন্নজনক দেখুৱাইছে আৰু তাৰপিছতে ফলপ্ৰসূ হ'ব বুলি ভাবিছোঁ অভিভাৱকে ল'ৰা ছোৱালীবিলাকৰ বিভিন্ন সমস্যা সম্বন্ধে যিটো ফেচ কৰি আছে সমস্যা এই সমস্যা সমাধানৰ পদ্ধতিখিনি পাব নিশ্চয়কৈ আচলতে কৈছোঁৱেই যে কেইবাখনো গ্ৰন্থ উন্মোচন কৰা হৈছে আমি আৰু আছে কথাবলৈ চেষ্টা কৰিম বিন্দু ৰাজবংশী ডাঙৰীয়া আছে আপোনাৰ এখন গ্ৰন্থ উন্মোচন কৰা হ'ল কি ক'ব যে মঙ্গলদৈ গ্ৰন্থমেলাত আচলতে কেইবাখনো গ্ৰন্থ উন্মোচন কৰা হৈছে এক সুন্দৰ পৰিৱেশ আৰু এইবাৰ দেখিবলৈ পোৱা যায় ক্ৰমান্বান ভিৰ বাঢ়িছে আটাইতকৈ সুখৰ কথা আমাৰ মঙ্গলয়ত ইমান ধুনীয়াকৈ এই তৃতীয় বৰ্ষৰ বাবে এইবাৰ গ্ৰন্থমেলাৰ আয়োজন হৈছে আৰু ইয়াতে কালিৰ পৰা খুব ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছে বিভিন্ন গ্ৰন্থ প্ৰেমী লোকে ইয়াতে ভিৰ কৰিছে আৰু মোৰ বাবে আটাইতকৈ সুখৰ কথা যে মোৰ চতুৰ্থতম গ্ৰন্থখন ইয়াতেই ৰাজহুৱাভাৱে মই উন্মোচন কৰিবলৈ পাইছোঁ আশা কৰিছোঁ মোৰ গ্ৰন্থখন পাঠকে আদৰি ল'ব মই সেই আশাও কৰিছোঁ কিহৰ ওপৰত আপুনি গ্ৰন্থ লিখিছে কি গল্পকলন হয় এইখন জলপোঁৱৰৰ আদি পাঠ ধন্যবাদ জনাইছোঁ কৈছোঁ যে আচলতে পঢ়ুৱৈসকলে এতিয়া দেখিবলৈ পোৱা গৈছে মঙলদৈ গ্ৰন্থমেলাত ভিৰ কৰিছে কণ কণ শিশুসকলৰ পৰা আচলতে যি ছাত্ৰ ছাত্ৰীসকলৰ পৰা সকলোৱে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু কৈছোঁ মঙলৈ গ্ৰন্থমেলাত এইবাৰ তৃতীয় বৰ্ষ আৰু সাতদিনীয়া কাৰ্যসূচীৰে মঙলৈ গান্ধী ময়দানত আচলতে গ্ৰন্থৰ বিপণীসমূহৰ যিসকল পঢ়ুৱে তেওঁলোকে ভিৰ কৰা দেখিবলৈ পোৱা যায় ইয়াৰ লগতে ক'ব লাগিব যে ৰাজ্যৰ বাহিৰৰ পৰাও কেইবাখনো বিপণী ইয়াতে অহা দেখিবলৈ পোৱা গৈছে